2019ৰ নিৰ্বাচনত আমচুৰ বৃহৎ জয়। বিজয়ী প্ৰাৰ্থীৰ সম্বৰ্ধনা আমচুৰ বিষয়ববীয়াৰ। ঘৰৰ ল'ৰা ঘৰলৈ উভতি অহাত উৎফুল্লিত আমচুৰ কাৰ্যকৰ্তাই। বঙাইগাঁও জিলাৰ আগশাৰীৰ এখন শিক্ষা অনুষ্ঠান মানিকপুৰ আঞ্চলিক মহাবিদ্যালয়ত আইবেলি অনুষ্ঠিত হোৱা ছাত্ৰ একতা সভাৰ নিৰ্বাচনত পোন প্ৰথমবাৰৰ বাবে বিভিন্ন ছাত্ৰ সংগঠনে প্ৰাৰ্থিতা প্ৰদান কৰিছিল। যোৱা 17 অক্টোবৰ তাৰিখে অনুষ্ঠিত হোৱা মানিকপুৰ আঞ্চলিক মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ নিৰ্বাচনত আমচুৱে মুঠ 6 গৰাকী প্ৰাৰ্থীৰ পক্ষে কৰিছিল আৰু 6 গৰাকীয়ে বিজয় সাব্যস্ত কৰিবলৈ সক্ষম হৈছে যদিও কিছু ভুল বুজাবুজিৰ ফলতে সভাপতি আৰু সাধাৰণ সম্পাদক প্ৰাৰ্থী দুজনে এন এছ ইউ আইৰ সহযোগিতাত নিৰ্বাচনত অৱতীৰ্ণ হৈ জয়লাভ কৰিছে। উল্লেখযোগ্য যে নৱনিৰ্বাচিত সভাপতি আৰু সাধাৰণ সম্পাদকদ্বয়ে সকলো ভুল বুজাবুজিৰ অৱসান ঘটাই বুধবাৰে পুনৰ আমচুৰ মাজলৈকে উভতি আহে। ইয়াৰে জহিৰুল ইছলাম সভাপতি, তাৰা আলী সাধাৰণ সম্পাদক, মুক্তাৰুল আলম উপসভাপতি, অমৰ আলী মিয়া মেজৰ গেম ছেক্ৰেটাৰী, আশ্ৰাফুল ইছলাম মাইনৰ গেম ছেক্ৰেটাৰী আৰু গোলাম মুস্তাফুৰ সাংস্কৃতিক সম্পাদকৰ পদত বিজয়ী সাব্যস্ত কৰিছে। তদুপলক্ষে আমচুৱে বুধবাৰে দুপৰীয়া বঙাইগাঁও জিলাৰ গড়াইমাৰীত আৰু সন্ধিয়া গোঁসাইগাঁৱত সুকীয়া সুকীয়া হৈ দুখৰ সম্বৰ্ধনা অনুষ্ঠানত অনুষ্ঠিত কৰি বিজয়ী প্ৰাৰ্থীসকলক সম্বৰ্ধনা জ্ঞাপন কৰিছে। সম্বৰ্ধনা অনুষ্ঠানসমূহৰ উপস্থিত থাকে বঙাইগাঁও জিলা আমচুৰ সভাপতি ছাদ্দাম হুছেইন, সম্পাদক ৰেজাউল আহমেদ, বিজনী জিলা আমচুৰ সভাপতি ৰসুল খান, সম্পাদক জাহেদ আলী, শিক্ষা সম্পাদক অক্তাৰ হুছেইন সহ বিজনী আৰু বঙাইগাঁও জিলাৰ আমচুৰ অন্যান্য বিষয়ববী আৰু কাৰ্যকৰ্তাসকল উপস্থিত আছিল। ইতিমধ্যে আপোনালোকে জানে যে যোৱাকালি মানিকপুৰ আঞ্চলিক মহাবিদ্যালয়ত সাধাৰণ নিৰ্বাচন হৈ গ'ল। নিৰ্বাচনত আমাৰ কিছু মিষ্টেকৰ বাবে আমাৰ আগৰ পৰাই আমচু কৰ্মী, আমাৰ সভাপতি পদৰ প্ৰাৰ্থী আছিল ভাণ্ডাৰ আঞ্চলিক সমিতিৰ, সাধাৰণ সম্পাদক আছিল আলোকখণ্ড আঞ্চলিক সমিতিৰ, তেখেতসকলো আৰু আমাৰ মাজত কিছু যোগাযোগ বিচ্ছিন্ন হোৱাৰ বাবে তেখেতসকলে গৈ পেলাই এন এছ ইউৰ সমৰ্থন নিৰ্বাচন খেলিবলগীয়া পৰিস্থিতি হৈছিল আৰু ইতিমধ্যে জয়ী বুলি ঘোষণা হৈছে। আজি আপোনালোকে নিজে অৱগত যে সভাপতি আৰু সাধাৰণ সম্পাদক দুয়োজনে আমাৰ আকৌ যিহেতু আগৰ পৰাই আমচু আছিল, আজিৰ দিনত আকৌ আমচুৰ মজিয়ালৈ ঘূৰি আহিছে। আমি বঙাইগাঁও জিলা আমচুৰ তৰফৰ পৰা তেখেতসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ, শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ঘৰৰ ল'ৰা ঘৰলৈ ঘূৰি আহিছে, আমিও ভাল পাইছোঁ। কথা হ'ল আগন্তুক যি মানিকপুৰ আঞ্চলিক মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভা, আমাৰ আমচুৰ যিখিনি ল'ৰা আছে আৰু বাকী থকাখিনিও আমাৰ আমচুত আহিব বুলি ইতিমধ্যে খবৰ পাই আছোঁ। তেখেতসকলো আহিলে আমি ৱেলকাম জনাম ইচ্ছা যে আগন্তুক দিনত মানিকপুৰ আঞ্চলিক মহাবিদ্যালয়খন কেনেকৈ আগুৱাই লৈ যাব পাৰি, অন্য অন্য ছাত্ৰ ছাত্ৰী বা অন্য অন্য ছাত্ৰ সমাজ বা শিক্ষক শিক্ষয়িত্ৰীৰ লগত সু এটা সম্পৰ্ক ৰাখি আঞ্চলিক মহাবিদ্যালয়খনত কি অভাৱ অভিযোগ আছে তেখেতসকলে আমাৰ আমচুৰ হৈ সেই মহাবিদ্যালয়খনত আগবঢ়াই লৈ যোৱাৰ ক্ষেত্ৰত নিশ্চয় কাম কৰিব আৰু আমাৰ এই ক্ষেত্ৰত জিলা সমিতিৰ ফালৰ পৰা সম্পূৰ্ণ সহায় সহযোগিতা আগবঢ়াম। আৰু পুনৰবাৰ মই তেখেতসকলক যি ঘৰৰ ল'ৰা ঘৰলৈ ঘূৰি আহিলে নিশ্চয় অভিনন্দন তথা শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আগন্তুক দিনত মানিকপুৰ আঞ্চলিক মহাবিদ্যালয়ৰ হৈ ছাত্ৰ ছাত্ৰী সমাজৰ হৈ কাম কৰি যাব বুলি আশা ৰাখিলোঁ। নমস্কাৰ, মোৰ নাম তাৰা আলী। মই এইবেলি হৈ যোৱা মানিকপুৰ আঞ্চলিক কলেজত ছাত্ৰ একতা সভাৰ নিৰ্বাচনত মই সাধাৰণ সম্পাদক পদবী আগবঢ়াইছিলোঁ আৰু তাতে মই জয়লাভ কৰিছোঁ। কিন্তু মই আগত আমচু কৰিছোঁ, আমাৰ মাজত কিবা বিভাজন হৈছিল অলপ, তাৰ কাৰণে আমি এন এছ ইউৰ সমৰ্থি লৈ আমি নিৰ্বাচনত আগবঢ়াইছিলোঁ আৰু তাতে জয়লাভ কৰিছোঁ। মই এন এছ ইউ আইৰ প্ৰাৰ্থীক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাক সহযোগ কৰাৰ কাৰণে আমি। কিন্তু ইয়াত এটা কথা হ'ল যে আমি আগৰ পৰা আমচু কৰিছোঁ, আমি আৰু মানিকপুৰ আলোকখণ্ড আঞ্চলিক আমচুৰ মই এটা মূল পদবীত আছিলোঁ। এতিয়া মই কি ক'ম আৰু, মই আমচুত আকৌ ঘূৰি আহিম, তাতে মই আগত আমচু কৰিছোঁ, এতিয়াই আছোঁ আৰু ভৱিষ্যতেও থাকিম। মানিকপুৰ আঞ্চলিক কলেজত আমি আমচু হৈ আমি কাম কৰিম আৰু ছাৰ বাইদেউ আৰু ছাত্ৰ ছাত্ৰী সকলক মিলি আমি মানিকপুৰ আঞ্চলিক কাম কৰি যাম। ধন্যবাদ। হয়, আমি অত্যন্ত সুখী আজি যে আমচুৰ হৈ আমি কেণ্ডিডেট আগবঢ়াইছিল। আমি মনোনীত প্ৰাৰ্থী হিচাপে মই আছিলোঁ, কালচাৰেল সাংস্কৃতিক সম্পাদক পদত আছিলোঁ, যেনক আমাৰ মানিকপুৰ কলেজত আগন্তুক এইবাৰ প্ৰথম আমি হেৰি সোমাইছে ছাত্ৰ সংগঠন, মানে সংগঠন সোমাইছে এইবাৰ প্ৰথমবাৰৰ কাৰণে। কিন্তু আমি আগন্তুক ইলেকশ্যনত আমি সবকেইটা পদ ল'বলৈ আমি সক্ষম হ'ম বুলি আশা ৰাখিছোঁ আৰু আমচুৰ হৈ
আমসুর হয়ে কাম করিম এই মত। আমি ইতিমধ্যে চারিজন আমি জয়ী হয়েছো।